দৰিদ্ৰতা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে এই কথা প্ৰমাণ কৰি দেখুৱালে তিনিচুকীয়া জিলাৰ এগৰাকী চাহ বাগিচা অধ্যুষিত অঞ্চলৰ যুৱতীয়ে। গোৱাত অনুষ্ঠিত হোৱা 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত কালাৰী পায়টোত চমক দেখুৱালে পানী তোলা চাহ বাগিচাৰ সীমা গোৱালাই। অনুৰ্ধ 18ৰ 70 কেজি শাখাত কালাৰী পায়টো খেলত অংশগ্ৰহণ কৰি ৰূপৰ পদক জিনি অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে পানী তোলা চাহ বাগিচাৰ বুঢ়ীপাৰা লাইনৰ নিবাসী সীমাই। সোণামণি গোৱালা আৰু হনিৰাম গোৱালাৰ কন্যা সীমাৰ এই সফলতাৰ পিছতেই গৌৰৱান্বিত চাহ বাগিচাৰ ৰাইজ। পানীতোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ একাদশ শ্ৰেণীত অধ্যয়ন কৰি থকা সীমাই সৰুৰে পৰা প্ৰশিক্ষক উৎপল বৰুৱাৰ ওচৰত কালাৰী পায়টোৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। নমস্কাৰ, প্ৰথমতে মই গুৰুক উৎপল বৰুৱাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো ছাৰ নাথাকিলে হয় মই এই যিহেতু ৰাষ্ট্ৰীয় 37 নেশ্যনেল গেমছত গোৱাত গোৱাত খেলখন হোৱাত মই সুযোগ নাপালোঁ হয়। মই গুৰুক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু খেলি বহুত ভাল লাগিছে, যিহেতু 37 মই ফাৰ্ষ্ট টাইম নেশ্যনেল খেলিছোঁ আৰু বহুত গেম খেলিছোঁ, ডিষ্ট্ৰিক্ট ষ্টেট গোটেইখিনিতে মেডেল আনিবলৈ সক্ষম হৈছোঁ, কিন্তু এইবাৰ নেশ্যনেলত মই চিলভাৰ মেডেল আনিবলৈ সক্ষম হৈছোঁ। মোৰ ঘৰৰ অৱস্থাও বহুত বেয়া, বাবা একচুৱেলি টি গাৰ্ডেনতে কাম কৰা, মা হাউচ ৱাইফ, তথাপিও যে মা বাবাই হাৰ মনা নাই মোৰ কাৰণে মানে সকলো দিশতে লাগি থাকে আৰু গোটেই অঞ্চলবাসীয়ে মোক বহুত সহায় কৰে। অসম চাহ জনজাতি ছাত্ৰ সন্থাও মোক বহুত হেল্প কৰিছে আৰু গাঁওবাসীসকলেও বহুত হেল্প কৰিছে। বৰ্তমান সীমাই বৰুৱাহোলা উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু কস্তুৰা গান্ধী বালিকা বিদ্যালয়ত ছাত্ৰীসকলক কালাৰী পায়টোৰ প্ৰশিক্ষণ প্ৰদান কৰি নিজৰ অনুশীলন আগবঢ়াই গৈছে। আৰ্থিক সংকটৰ মাজতো কঠোৰ শ্ৰমেৰে সীমাই দেখুওৱা সফলতাৰ সকলোৰে বাবে এতিয়া অনুকৰণীয়। চাহ বাগিচাৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰীড়া প্ৰতিযোগিতাত সফলতাৰ বিজয় ধ্বজা উৰুৱা সীমাক সকলোৱে এতিয়া অভিনন্দন শুভেচ্ছাৰে উপচাই পেলাইছে। প্ৰথমতেতো আমি অসম স্বাধীন ছাত্ৰ সন্থা হৈ পানীতোলা উপশাখা সমিতিত সীমা গোৱালাক আমি আদৰণি জনাইছোঁ আৰু তেখেতৰ ভৱিষ্যৎ উজ্জ্বল কামনা কৰিছোঁ। আমি যিহেতু মই এই অঞ্চলৰে বাসিন্দা, মই দেখিছোঁ সদায় ৰাতিপুৱা গধূলি তেখেতে প্ৰেক্টিচ মাৰে আৰু তেখেতৰ দেউতা এজন বাগিচাৰ কৰ্মৰত আৰু তেখেতৰ বহু আৰ্থিক অৱস্থাত মানে যেনে তেনে কৰি মানে খেলিবলৈ পঠিওৱাৰ এটা প্ৰচেষ্টা আজি 5 বছৰৰ পৰা ধৰি আহিছে। যিহেতু আমি যিমান পাৰোঁ আমি আৰ্থিক সহায় কৰিব পাৰোঁ, গতিকে আমাৰ ৰাইজেও অলপ হ'লেও সহায় কৰে, কিন্তু আমি ভাবিছোঁ যে চৰকাৰে এনেকুৱা খেলুৱৈসকলক আগুৱাই লৈ যোৱাৰ এক প্ৰচেষ্টা হাতত ল'ব লাগে। আমাৰ পানীতোলা অঞ্চলত যি গৌৰৱ কৰে আনিছে তিনিচুকীয়া জিলা তথা সমগ্ৰ চাহ জনগোষ্ঠীৰ এক যুৱতী হিচাপে তেখেতে খেলুৱৈ হিচাপে আজি নেশ্যনেল গেমত পদক পাবলৈ সক্ষম হৈছে, আমি তেখেতক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগুৱাই যোৱাৰ কাৰণে আমি ভৱিষ্যতে তেখেতৰ উজ্জ্বল কামনা কৰিছোঁ। ধন্যবাদ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।